যেতিয়া আপুনি কাৰোবাক ভাল পাওঁ বুলি কয় তেতিয়া সেই মানুহজন বা মানুহজনীৰ সিমানখিনি অধিকাৰ আছে যে আপুনি তেওঁক কিয় এভইড কৰিছে বা ইগনৰ কৰিছে সেই কথাটো জনাৰ ইফ ইউ আৰ নট ইণ্টাৰেষ্টেড এনি মোৰ ইফ ইউ ডোণ্ট লাইক হাৰ লাইক হিম এনি মোৰ তেতিয়াহ'লে জনাই দিয়াটো উচিত বাট উইদাউট গিভিং এন আনচাৰ এণ্ড এভইডিং ডেট পাৰ্চন ইজ নট ৰাইট কাৰণ সেই মানুহজন কিমান কষ্ট পায় সেইটো হয়তো আপুনি বুজিব নোৱাৰিব গতিকে ৰাইট নাও If you are answerable to someone, je apuni karobak uttor dibolukiye ase, but someone is still waiting for an answer, je apuni kyo erile, kyo atori ahise, ba kyo kotha napate, ba kyo bhal napai, please let them know, so that they don't waste their time on waiting for you.